সরকারের অভিলাষী আসনি জল জীবন মিশন সম্পূর্ণরূপে ফ্লপসত পরিণত হল লক্ষিমপুর জেলায়। লক্ষিমপুর সর্বমুঠ 1146টা আসনি আছিল, জল জীবন আসনির যে আসনি পানি যোগান আসনি আছিলে, তারে আমার হাতত থাকা খবর অনুসরি 50% অধিক এতিয়ালৈকে কার্যক্ষম হয়ে উঠা নাই। আর সাধারণ যিসকল লোকে সেই আসনিসমূহের বিশুদ্ধ খোয়াপানি খাম বলে আশারে রয়ে আছিল, এটুপাও এতিয়ালৈকে সেই আসনিবোৰ বিশুদ্ধ খোয়াপানি খাবলে পোৱা নাই। আর ডাঙৰ কথা এইটোৱে যে ঠিকাদার রূপী যিসকল লোক আছিলে, ঠিকাদার যিসকল আছিলে, তেওঁলোকৰ মাজৰ অধিকাংশ রাজনৈতিক আসলতে দলীয় শাসকীয় দলটোৰ এগৰাকী লিডার, যিসকলে সেই লিডার ঠিকাদার লিডার আমি যি বুলিয়ে নকওঁ কিয়, যিবিলাক আসনি কাম দায়িত্ব লৈছিলে সেইবিলাকৰ আসনিসমূহৰ নমুনা বর্তমান মই দেখুৱাম, আজি দেখুৱাম। আৰু যিহেতু জল জীৱন মিশন আসনিক লৈ সর্বত্র আলোচনা চলি আছে, মই বর্তমান সন্তপুর নেপালী পানী যোগান আসনি বিহপুরিয়া জনস্বাস্থ্য কারিগরী বিভাগৰ বিহপুরিয়া উপসংমণ্ডলৰ অধীনস্থ এই আসনিটোৰ সন্মুখত উপস্থিত আছো। আৰু স্থানীয় লোক আহিছে, সাংবাদিক উপস্থিত হওয়ার লগে স্থানীয় লোকসকল স্বতঃস্ফূর্তভাবে ওলাই আহিছে, যিহেতু 2021 চনত কাম আরম্ভ করেছিলে আসনিটো। আর আসনিটোৰ দায়িত্ব আছিলে বিজেপির এজন লিডার, বিজেপির রাষ্ট্রীয় রাজ্যিক পর্যায়ের এগারী লিডার খগেন হাজরিকা। সেই খগেন হাজরিকায় এই বৃহৎ আসনিটো কাম করার দায়িত্ব ললে, 2021 চনত কাম আরম্ভ করলে। আসনিখনের মতে ছমাহর ভিতর কাম সম্পূর্ণ করে রাইজর হাতত অর্পণ করবেন আসনিখন আর খোয়াপানির ব্যবস্থা করবেন। কিন্তু 2021 চনের আজির দিনটলকে স্থানীয় রাইজে পানি পাইছে না নাই সেই কথা মানে নকও, পোনে পোনে রাইজরপা জানবলে যাব। বাইদ আপনি কোক পানি পাইছে না খাবলে ইয়ারপা? হ্যাঁ, নাই পোয়া। 2021 চনত এটা আরম্ভ করেছিল? হয় হয়, এটালকে পানি পোয়া নাই? নাই পোয়া। বাইদেউ পানি পাইছে? নাই পোয়া, আজি ইমান দিনে হৈ গল পানি দিছো বুলি কয়, এতিয়ালৈকে পানি এটো পালো নাই। পানি খাবলৈ পোৱা নাই? পোৱা নাই। এটো আসনি বা পানি পোৱা নাই? নাই পোৱা। পানি কৰ পৰা খাই আছে এতিয়া? আমি এতিয়া কুঁৱাৰ পৰা খাওঁ, কুঁৱাৰ পানি বেয়া হ'ল, এনে মটৰ চলাওঁ, কেতিয়াবা কাৰেণ্ট থাকিলে পাওঁ, নহ'লে নাপাওঁ, তেনেকেই চলি আছো আৰু। এই পাইপবিলাক বহালে নাই? এতিয়া যিবিলাক পাইপেৰে পানী যায় সেই পাইপবিলাক বহালে নাই? এইটো চোতালত বহাই থোৱা আছে। চোতালত বহাই থৈছে, পানী ওলাই বগা ঢাকনো দিয়া আছে। কি কয়? বগাই ঢাকনো লগাই থোৱা আছে, পানী পোৱা নাই? পানী পোৱা নাই? নাই পোৱা। ইয়াত আপোনালোকে ঠিকাদাৰক এই কথাখিনি ক'বলৈ সুযোগ পাইছেনে নাই, বা কাষতে থকা আপোনালোকৰ বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ উপসংমণ্ডলটো আছে, সেই অফিচ বিলাকক কবলে সুযোগ পাইছে নাই পানী আইব বুলি? নাই পোৱা, নাই পোৱা। কোনো নাহে নেকি? আহে আহে আহে, আমি পোৱা নাই, মই পোৱা নাই। পানী কেতিয়া পৰা স্প্ৰে কৰিব কি কৰিব বুলি কওঁতে দেৰি আছে কেইদিনমান বুলি ক'লে, দেৰি আছে বুলি ক'লে, পূজা আগে আগে পাম নে বুলি কওঁতে পাব বুলি ক'লে, কিন্তু আজিলৈকে নাই পানী। 2021 চনত বনাবলৈ আৰম্ভ কৰিলে, সেইটোৱেই। বাইদেউ পাইছে নে পানী? নাই পোৱা, নাই পোৱা। আহক অকণমান আগলৈ আহক, এগৰাকী বয়োজ্যেষ্ঠ লোক আছে, মই কথা সুধিবলৈ যত্ন কৰিম, যে একদম খুব ধুনীয়া পানী দিয়া কথা আছিলে আঁচনিখনৰ জৰিয়তে, সরকারে খুব দম্ভ মারি আছিলে যে বিশুদ্ধ খোৱা পানী দিম, এই পানীখিনি খালে স্বাস্থ্যসন্মত পানী, ইয়াৰ এইখিনি পানী খালে বেমাৰ আজাৰ নহয়, তেনেকুৱা কথা কৈছিলে। আসনিখন সম্পূর্ণ হল, দেখিছো ঘৰ দুৱাৰ ইত্যাদি রং চং দি থোৱা আছে, পানী খাবলৈ পাইছে নাই? নাই পোৱা। ইয়াৰ পৰা পানী পোৱা নাই? নাই পোৱা। মই পুনৰ কৈছোঁ, খন্তপুৰ নেপালী গাঁৱৰ এই সকল স্থানীয় লোক, এটা কথা স্পষ্টকৈ ক'লে, খুব স্পষ্টকৈ, যে পানী খাবলৈ পোৱা নাই, পানী খাবলৈ পোৱা নাই এইটো আসনিৰ পৰা, যে বনালে সঁচা বগা হাতীত পরিণত হয়ে আছে। মই মোৰ সহযোগীক যদি সম্ভব হয় দেখাবলৈ অনুরোধ করাম, প্রথমতে ফলকখন চাওক, তারপর এই ঘর দুয়ার ইত্যাদি রং চং দি সম্পূর্ণ করলে, কিন্তু তাতোক ডাঙর কথা এটা কোঁ দর্শকসলক, যাক রং দি থাকা ওয়াল, সেই ওয়াল সমূহ কিন্তু ফাটিছি ফালিবলে ফাটিবলে আরম্ভ করেছে, শিয়াল ফাট দিছে সেই রং দি থাকা ওয়ালসমূহ, আসল অর্থাৎ নির্মাণ কার্যটো যথেষ্ট বিসঙ্গতি আছে। পানি ট্যাঙ্কির উপর স্থাপন করা হল, রিজার্ভার পর্যন্ত স্থাপন করা হল, কিন্তু রাইজকে পানি দিয়া হওয়া নাই। ডাঙর কথা মই পুনের কৈছো, এইখন আসনির কিন্তু ঠিকাদারের দায়িত্ব আছিল খগেন হাজরিকা, এজন রাজ্যিক পর্যায়ের প্রশাসনিক শাসকীয় যে দল বিজেপির প্রশাসনিক এগারী কর্মকর্তা, আর তেখেতেই হল ঠিকাদার খগেন হাজরিকা। খগেন হাজরিকার কামর নমুনা চাওক, যে শাসকীয় দলটোৰ এজন লিডার ঠিকাদার হবলে আহিলে ওলাই, কিন্তু কামর নমুনা চাওক, আমি দেখাবলে যত্ন করছো। আপনি কিবা কম বলে কৈছিল, উচলা হোক, কি কব, মই ধৰি দিম। এটা আজি আপনার তিনি বছর হয়ে গেল পানি দিম বলে, ছমাহ আগত বলে পানি দিলো দি আছো বলে কলে, কিন্তু আজিলৈকে পানি তো রাইজে পোৱা নাই, মানে মুখেৰে কাগজে কলমে পানি দি আছো বলে কৈছে? নাই, কৈছে কি ছমাহ আগত বা পানি দি আছো বলে কৈছে, হয় নেকি? এতে কেনেকা দিছে কি কথা রাইজে তো পোৱা নাই? নাই পোৱা। হ'ব, ধন্যবাদ। আৰু মই আছে টাই আহোম ছাত্ৰ সন্থাৰ লক্ষীমপুৰ জিলা সমিতিৰ সভাপতি, মই আপোনাৰ ওচৰলৈ আহিছোঁ, আগেও আপুনি এই সন্দৰ্ভত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে, বিভিন্ন আঁচনিলৈ আমি গৈছোঁ, মই পুনৰ কৈছোঁ দৰ্শকসকলক, কেৱল এইটো আঁচনিয়ে নহয়, লক্ষীমপুৰ জিলাত আমি বিভিন্ন স্থানলৈ গৈছোঁ, লক্ষীমপুৰ জিলাত আমতলালৈ গৈছোঁ, চুৰহানিলৈ গৈছোঁ, শিমলুগুৰিলৈ গৈছোঁ, কন্দলিলৈ গৈছোঁ, অৰ্থাৎ 10টাতকৈ অধিক আঁচনি আমি কাম চাবলৈ গ'লোঁ, কিন্তু ক'তো এতিয়ালৈকে নিখুঁতভাৱে ঠিকাদাৰবিলাকে কাম সম্পূৰ্ণ কৰি পানী দিব পৰা নাই, তাৰে খুব কম সংখ্যক। মই পুনৰ কৈছোঁ, লক্ষীমপুৰ জিলাত আছে 1146টা আসনি,
বা এনেকুৱা ধৰণৰ পানী যোগান আঁচনি। তাৰে বিহপুৰীয়াত আছে 624টা আৰু লখিমপুৰ সাব ডিভিজনত আছে 525টা। তাত কিন্তু অধিকাংশই 50% অধিক আঁচনি এতিয়ালৈকে কাৰ্যক্ষম উঠা নাই। পূৰ্বে আপুনি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছিলে যে এইটো আঁচনি আচলতে ধন ঘটা আঁচনিহে নেকি, ঠিক তেনেকুৱাই পৰিণত হৈছে এতিয়া? হয়, যিহেতুকে চৰকাৰখনে এইটো এটা অভিলাষী আঁচনি মানে তেওঁলোকে প্ৰণয়ন কৰিছিলে, কিন্তু এতিয়া দেখা গৈছে যে প্ৰকৃততে এইটো ঠিকাদাৰসকলৰ পকেট গৰম কৰিবৰ কাৰণে কৰা আঁচনিহে। যিহেতুকে লখিমপুৰৰ 1144টাৰ ভিতৰত অৰ্ধশতা মানে 50% কাম এতিয়ালৈকে বৰ্তমানলৈকে সম্পূৰ্ণ হৈ উঠা নাই। কিন্তু এতিয়া নেপালী সন্তপুৰ নেপালী গাঁৱৰ যিটো পানী যোগান আঁচনি, এই আঁচনিৰ বিষয়ে ক'লেতো আপোনালোকৰ চকু কপালত উঠিব। যিহেতুকে এই আঁচনিটো কাৰ্যালয়ৰ যোগেদি অলৰেডি সম্পূৰ্ণ হোৱা দেখুওৱা গৈছে, পানী দি থকা দেখুওৱা হৈছে, কিন্তু ওচৰৰ ৰাইজে কোনো ধৰণৰ পানী বিশুদ্ধ পানী খাবলৈ পোৱা নাই আৰু তেওঁলোকে এইটো এটা মানে ডাঙৰ ঢাক ঢোল বজাইছে। আৰু এই বিষয়ত মই জিলা প্ৰশাসন আৰু অসম চৰকাৰক বিশেষভাৱে আমি দাবী জনাইছোঁ যে অতি সোনকালে এই আঁচনি যিসমূহ আঁচনিৰ কাম সম্পূৰ্ণ হোৱা নাই উক্ত আঁচনিৰ ঠিকাদাৰসকলৰ ওপৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰক, আৰু অন্যথা কিন্তু আমি ভৱিষ্যত সময়ত আন্দোলনৰ কাৰ্যসূচী ল'বলৈ বাধ্য হ'ম। বৃহৎ টকা প্ৰতিটো আঁচনি, মই পুনৰ কৈছোঁ দৰ্শকসকলক, এই আঁচনিটো প্ৰায় 1 কোটি টকাৰ আঁচনি আৰু আমাৰ হাতত থকা খবৰ অনুসৰি প্ৰায় 80% টকা আবণ্টিত ধনৰ 80% ধন ইতিমধ্যে ঠিকাদাৰে উলিয়ালে গুচি গ'ল। ৰাইজৰ মুখত কিন্তু এতিয়ালৈকে পানী এটুপি নপৰিল। অতি ডাঙৰ কথা যে এই আঁচনিটোৰ 80% ধন ইতিমধ্যে ঠিকাদাৰে উলিয়ালে গুচি গ'ল, ৰাইজৰ মুখত কিন্তু খোৱা এতিয়ালৈকে বিশুদ্ধ খোৱা পানী নপৰিলে। হয়, এইটো বৰ আচৰিত কথা। যিহেতুকে চৰকাৰৰ চৰকাৰী পক্ষৰ অৰ্থাৎ চৰকাৰী দলীয় বিজেপি দলৰ এজন নেতাৰ মানে নেতাৰ যে এটা মইমতালি, আৰু তেওঁলোকৰ মইমতালিতে হয়তো বিভাগীয় কৰ্তৃপক্ষই আৰু বিভাগীয় কৰ্তৃপক্ষৰ লগত তেওঁলোকৰ কিবা ভিতৰুৱা বুজাবুজিত হয়তো এনেধৰণৰ কাম সংঘটিত হৈছে। যিহেতুকে 94,52,000 টকাৰে এইটো নিৰ্মিত এটা আঁচনি, আঁচনিটিৰ 80% ধন ইতিমধ্যে মুকলি হৈ গৈছে, কিন্তু ৰাইজে স্থানীয় ৰাইজে পানী খাবলৈ পোৱা নাই, পানী খাবলৈ পোৱা নাই। অতি ডাঙৰ কথা। মই পুনৰ কৈছোঁ যথেষ্ট সংখ্যক লোক উৎখাইছে, এইসকলক আগতীয়াকৈ খবৰ দিয়া হোৱা নাই। যেতিয়া নেকি আমি আহি উপস্থিত হ'লোঁ, তেওঁলোকে ক্ষোভ প্ৰকাশ কৰিবৰ কাৰণে, দুখ প্ৰকাশ কৰিবৰ কাৰণে আমাৰ সন্মুখলৈ ওলাই আহিছে। যিহেতু 2021 চনত যেতিয়া নেকি কামটো আৰম্ভ কৰিছিলে, তাৰ ছমাহৰ ভিতৰত এইসকল লোকে ভাবিছিলে যে এই আঁচনিখনৰ জৰিয়তে বিশুদ্ধ খোৱা পানী এটোপা তেওঁলোকৰ মুখত পৰিব। কিন্তু ডাঙৰ কথা, ঠিকাদাৰৰ পকেটত পইচা পৰিল সঁচা, আঁচনিত ৰঙো খান্দিলে, চূণ তেল চব খান্দিলে, কিন্তু ৰাইজৰ মুখত এতিয়াও পানী নপৰিলে। অৰ্থাৎ আঁচনিখনৰ কাম এতিয়ালৈকে সম্পূৰ্ণ কৰিব পৰা নাই। এই আঁচনিখন হ'ল খন্তপুৰ নেপালী গাঁৱৰ বা পানী যোগান আঁচনি, জে জে এমৰ অধীনত, জল জীৱন মিছনৰ অধীনত, আৰু ইয়াৰ ঠিকাদাৰ দায়িত্বত আছিলে। পুনৰ দৰ্শকসকলক জ্ঞাতাৰ্থে কৈছোঁ যে বিজেপিৰ ৰাজ্যিক পৰ্যায়ৰ প্ৰশাসনিক চেলত থকা এগৰাকী লিডাৰ খগেন হাজৰিকাৰ দায়িত্বত আছিল, খগেন হাজৰিকা আছিলে ঠিকাদাৰ। সেই খগেন হাজৰিকাই কাম কৰিবলৈ আৰম্ভ কৰি কামৰ নমুনা দেখুৱালোঁ 2021 চনৰ পৰা আৰম্ভ কৰি আজিলৈকে ৰাইজৰ মুখত পানী দিবলৈ সক্ষম নহ'ল। শেষত কি ক'ব এই মুহূৰ্তত যে চাওক, পানী 2021 চনৰ পৰা আপোনালোকে বাট চালে পানী খাম খাম বুলি, এতিয়া কি সিদ্ধান্ত ল'ব? পানী যদি পোৱা নাই, পানী নাপালে আমি কিবা আন্দোলনে কৰিম, আকৌ ভাঙি লৈ যাওক, এইবোৰ নালাগে আমাক। মুখৰ আগত এনেই চৌ দেখুৱাই থ'বলৈ কাৰণে চৌ দেখুৱাইতো লাভ নাই, এটোপাল পানী যদি খাবলৈ নাপাওঁ ৰাইজে, আমি এইটো ইয়াৰ পৰা লৈ গ'লে ভাল আছে, উঠাই মেলি লাভ নাই নহয় এনেই দেখুৱাই মানুহক। ঠিকাদাৰজনৰ নাম ইতিমধ্যে আমি কৈছোঁ, আকৌ কৈছোঁ, এগৰাকী বিজেপি লিডাৰ আছিলে, নহয় জানো, শাসকীয় দলটো এগৰাকী লিডাৰ, তেওঁ কৰোঁ বুলি ক'লে ৰাইজৰ কাৰণে যথেষ্ট কাম কৰিব পাৰে, কৰিব পাৰে, কিয় নোৱাৰে? এতিয়া গাঁও ঘৰৰ মানুহ এতিয়া ইমান ওচৰ চুবুৰীয়া ইমান পানীৰ কাৰণে অসুবিধা হৈ আছে, দিব লাগে সোনকালে কৰি। ছমাহত দিম বুলি কোৱা এতিয়া 2-3 বছৰ ধৰি হৈ গ'ল, আজিলৈকে নাই এটোপাল পানী। হয়, ধন্যবাদ। মই পুনৰ দেখুৱাবলৈ যত্ন কৰিলোঁ, মাত্ৰ এইটো এটা উদাহৰণ, এনেকুৱা যথেষ্ট উদাহৰণ আছে। মই পুনৰ কৈছোঁ, লখিমপুৰ জিলাত সৰ্বমুঠ 1146টা আঁচনি আছে, তাৰে লখিমপুৰত আছে 525টা আৰু বিহপুৰীয়া জনস্বাস্থ্য কাৰিকৰী বিভাগৰ উপসংমণ্ডলৰ অধীনত আছে 624টা। তাৰে যিবোৰ আঁচনিৰ কাম ঠিকাদাৰ দায়িত্বত আছিল ৰাজনৈতিক নেতাসকল, সেই আঁচনিবিলাকৰ কিন্তু চবৰে চেহেৰা এনেকুৱাই, কোনো আঁচনি এতিয়ালৈকে সুচাৰুৰূপে চলি থকা নাই। তেওঁলোকে কেৱল ৰাজনৈতিক শক্তিৰে বিল ইত্যাদি উলিয়াই লৈ গুচি গ'ল, ৰাইজৰ হাতত কিন্তু আঁচনি অৰ্পণ কৰিব নোৱাৰিলে। ইয়াৰ উপৰিও আমি ইয়াৰ পূৰ্বে দেখুৱাইছিলোঁ যে অসমৰ বাহিৰৰ যিসকল ঠিকাদাৰ আছে, নিৰ্মাণ গোষ্ঠী আছে, তেওঁলোকক নিয়াত আমাৰ অসমৰ যি জনস্বাস্থ্য কাৰিকৰী বিভাগ তাৰ প্ৰতি বিধ্বংসস্ত প্ৰদৰ্শন কৰি নিজৰ ৰাজ্যলৈ গুচি গ'ল। দাঁতিকাষৰীয়া অৰুণাচলৰ পৰা আহিছিলে, নাগালেণ্ডৰ পৰা আহিছিলে, তালৈ গুচি গ'ল। ৰাইজৰ কাম কিন্তু এনেদৰে আধৰুৱা হৈ থাকিলে। এতিয়া আমাৰ প্ৰশ্নটো হ'ল, ৰাইজৰ কোটি কোটি টকা এনেকৈ লুটি পুটি খাবলৈ সেইসকলক কোনে সুবিধা দিলে? এই চৰকাৰখনৰ সাহস হ'বনে সেই ঠিকাদাৰসকলক ধৰি আনি তেওঁলোকৰ ওপৰত আইনী ব্যৱস্থা লৈ এই আঁচনিসমূহৰ কাম সম্পূৰ্ণ কৰিবলৈ? এই প্ৰশ্নসমূহ আমি বিভাগীয় জনস্বাস্থ্য কাৰিকৰী বিভাগৰ যিজন মন্ত্ৰী তথা মুখ্যমন্ত্ৰীলৈ আমি এৰিলোঁ। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত।
নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।